କଟକରେ ଗୁରୁବାର ଅପରାହ୍ନରେ ପବନ ଘଡ଼ଘଡ଼ି ବିଜୁଳି ସହିତ ପ୍ରବଳ ବର୍ଷା ହୋଇଥିଲା ଫଳରେ ସହରର ଜନଜୀବନ ପ୍ରଭାବିତ ହେବା ସହିତ ସହରର ତଳି ଅଞ୍ଚଳରେ ଥିବା ଘରେ ପାଣି ପଶିଯାଇଥିଲା ଯାହା ଏପର୍ଯ୍ୟନ୍ତ ନିଷ୍କାସିତ ହୋଇନାହିଁ ଲୋକେ ନାହିଁ ନଥିବା ସମସ୍ୟାର ସମ୍ମୁଖୀନ ହେଉଛନ୍ତି ଯଦି ଖରାଦିନେ କାଳବୈଶାଖୀର ଅସରାଏ ବର୍ଷାରେ ଏପରି ଅବସ୍ଥା ତେବେ ବର୍ଷା ଦିନେ କ'ଣ ହେବ ବୋଲି ଲୋକେ ପ୍ରଶ୍ନ କରିଛନ୍ତି ଏଥିପ୍ରତି କର୍ତ୍ତୃପକ୍ଷ ଟିକିଏ ନଜର ଦିଅନ୍ତୁ ବୋଲି ସେମାନେ ଦାବି କରିଛନ୍ତି ଦୀପେଶ ମହାପାତ୍ର କଟକ ରିପୋର୍ଟରୁ ଆମ ସହିତ ଯୋଡ଼ି ହେଉଛନ୍ତି ଦୀପେଶ ଗତକାଲିର কাবৈশাখীৰ অসৰায় বৰ্ষাৰে স্থিতি বেহাল হৈছিল পৱন বৰ্ষাৰে লোকে অতিষ্ঠ হৈছিলে বৰ্তমানৰ স্থিতি কেমি আচ্ছা দেখুন আমি তলরে আসি পৌঁছু গ্রাউন্ড জিরোরে পৌঁছিছু কটক শহর তলুক রামচন্দ্র আপনার দেখাও ক্যামেরা পর্সন রামচন্দ্র আপনার হচ্ছে ভাত হাঁড়ি গোটিয়ে ভাত চেপিলা পরি তৈরি অঞ্চল কটক শহর তে হচ্ছে গোটিয়ে দৃশ্য যে দৃশ্যর আপনার জাঁপারে যে তৈ অঞ্চল অবস্থা কিপর ভাবের রয়েছে বর্তমান জল নিষ্কাশন ন হয়ে পু রাস্তা উপরে পামি ঘরের কথা তো কহিলেনে ন এবে ঘরে পা জমি পাখাপাখি আণুয়ে রয়েছে লোক মানে সমস্যার সম্মুখীন ইয়ে সামন্তসা এরিয়া এটি পটাপ রয়েছে তুলসীপুর রয়েছে মঙ্গলাগ রয়েছে সেমিনার ছক রয়েছে কটকস্বর এমি অনেক রয়েছে যে অঞ্চল অবস্থা ঠিক এইপর ভাব আমি কিছু সময় তো মুখশা কটক স্বর মুখশা বাদামবাড়ে তু বাদামবাড় মুখ্য রাস্তা উপরে এপর্যন্ত রয়েছে পর্যন্ত ইয়ে বর্ষা জল নিষ্কাশিত এপর্যন্ত হয়ে পি না যা সবুঠার বড় সমস্যা হয়েকি বর্তমান উভা হয়েছি ক্যামেরা পর্সন আপনার দেখাও এবারে মুরোধ করি ক্যামেরা পর্সন রামচন্দ্রকে দেখেবে গোটি ঘর আমি আপনার গোটে ঘর দেখেবু যে ঘর আপনার କରିପାରିବେ ଯେ ପ୍ରକୃତରେ କଟକ ସହର ତଳି ଅଞ୍ଚଳର ଅବସ୍ଥା କ'ଣ ଆମେ ଅନେକ ସମୟରେ ଆଲୋଚନା କରୁ ଯେତେବେଳେ ବର୍ଷା ଦିନ ଆସିଯାଏ ବର୍ଷା ଋତୁ ଆସିଯାଏ କଟକ ସହର ତଳି ଅଞ୍ଚଳ ଲୋକମାନେ ପ୍ରମାଦ ଗଣନ୍ତି କେବଳ ଇଏ ବର୍ଷାକୁ ନେଇକି ସେମାନେ ପ୍ରମାଣ ଗଣନ୍ତି କାରଣ ବର୍ଷାରେ ଯେତେବେଳେ ଘରେ ଘରେ ପାଣି ପଶେ ଇଏ ଅବସ୍ଥା ସଙ୍ଗୀନ ହୋଇଯାଏ বৰষা পাণি না পা একি হৈ বা এক কালীন সিধাচখ ঘৰ ভিতৰত প্ৰৱেশ কৰে ই হ'ব তাৰ তাজা চিত্ৰ আপোনাৰ দেখি পাৰি বৰ্তমান গোটেই ঘৰৰ দৃশ্য আমি আপোনালোক দেখাওছোঁ যদি গোটেই ঘৰৰ অৱস্থা এ তল এয়া ত' এই অঞ্চল ৰ শৰৰ অৱস্থা কণ হৈ গত কালি ঠাই এনে খাই নাহি ষাঠি বৰষ ধৰিকি এনে এৰিয়েৰে ৰোন্ কিন্তু স্থিতি এবি বদলো নাই যদিও যাইকা ড্ৰেনেজ কাম চলিছে যাইক ড্ৰেনেজ কাম কৰে এই সমস্যাৰ সমাধান হ'ব কথা ক'ম সমস্তে কিন্তু বৰ্ষা যদি এইপৰি ভাৱেৰে খৰাদিনে হুই ত' এই কিপৰি ভাৱে চলিব ছাৰ ক' কয়ে আমি তুচু আপোন ঘৰৰ স্থিতি দেখুছু যা এই অৱস্থা দেখুছোঁ পানীৰ অৱস্থা দেখুছোঁ কণ কয়ে কালি কেতিয়া ঘৰে পাণ পচিলা আজে কালি সন্ধিয়া বেলেগ কালবৈশাখীৰে পাণি পচিলা যদি জাইকা কাম কৰিব গোটেই কথা কিন্তু জাইকাতে যদি কাম কৰোঁ কা এমি কাবৈশাখী নিশ্চয় হ'ব এইদিন যদি বস্তা হ'লে ত' জুন মাছ কম বছা হ'ব বৰ্তমান মোৰ আঠি পিন্ধি কালিটো আজি ছাৰণি নি তিনিদিন পৰ্যন্ত পাণি যাবাৰ চান্স নাই তাৰপৰা মই বৰ্তমান গোটেই জিছ পচাৰি ইয়াৰপৰাই ক'ৰ মিচিচপালিটি ক' মানে কৰ্পোৰেচনৰ কম আকচন ক'লে আমাক ৰহা দে নাই আমি সমস্ত ঘৰে চিনিঅৰ চিটেন আমি চাৰি ভাই ৰোঁ চাৰিজন যাক চিনিঅৰ চিটেন চাৰি বহু সমষ্টি চিটিজান পিলা মানে ঘৰ চাঠি পঢ়িছিল আমি ৰহবুনি এতিয়া কি বম্বেৰ ঘৰ কল কি হাইদৰাবাদ ঘৰ কল আমি সব বাহিৰ ৰে ৰোনে আমি বুঢ়াবুঢ়ি ক' কৰোঁ এই বয়সৰে আমি কৰি যু এই ঘৰ আমাৰ সম্পত্তি এটা ঘৰ এমি ৰে এই আগুৰু কণী আছে দুই চাৰি ঘণ্টা কমি যায় গোটেই অসুবিধা হৈছিল দুই হাজাৰ মচহাৰ যদি হৈছিলে আমি নেকি গোটেই শুনু জে বৰিষ্ঠ নাগৰিক কথা তাৰ ঘৰ এইটাৰ ষাঠি বৰ্ষ ধৰি ৰ কিন্তু যা সেই কয় কথা যদি এই ভৰি স্থিতি ৰহে তাৰ কণ কৰা কেমি এটি ৰ প্ৰশ্ন পচাৰু নিশ্চিতভাৱে এই প্ৰশ্ন স্বাভাৱিক এই প্ৰশ্ন প্ৰাসংগিক যে তঞ্চল ৰ লোক মানে কিপৰি ভাৱে ৰিফ পাই যদি বৰ্ষা দিনে বা বৰ্ষা আচাৰ পূৰ্বৰ এই অৱস্থা বৰ্ষা দিনে কণ তাৰ অৱস্থা নহ'ব তো যা কাম চালয় বহুত বহুত ধন্যবাদ सूचना में।